সরকারি নিয়ম না মানে একাংশ প্রতিষ্ঠানে আসাম টিউব স্টিল প্রাইভেট লিমিটেডের বিরুদ্ধে ভয়ঙ্কর অভিযোগ। কর্মচারীর বাবে নাই পিএফ ইএসআই ব্যবস্থা। কুম্ভকর্ণের নির্দাত শ্রম আয়ুক্ত। একাংশ ব্যক্তিগত প্রতিষ্ঠানে নামানে সরকারি নীতি নির্দেশনা। আমিনগাঁও স্থিত আসাম টিউব স্টিল প্রাইভেট লিমিটেড নামের কোম্পানিটে দীর্ঘদিন ধরে নীতি বহির্ভূতভাবে কাম করে অহার গুরুতর অভিযোগ উত্থাপিত হয়ে আছে। বছর বছর ধরে এই প্রতিষ্ঠানত কাম করার পিছতো কর্মচারী লাভ নকরে কোনো পিএফ ইএসআইৰ সুবিধা। এই দৃশ্য চাওক, আনহে নালাগে কর্মরত অবস্থাত সুরক্ষা অবিহনে এনেদরে দৈনিক করবলগা হয় স্টিলর কাম। কোম্পানিটির বিরুদ্ধে আছে অঞ্চলত প্রদূষণ বিয়পার অভিযোগ। এই কোম্পানিটে গোটেই অঞ্চলত প্রদূষণ বিয়পার পিছতো প্রায় 200 মিটার দূরত্বতে থাকা অসম প্রদূষণ নিয়ন্ত্রণ বোর্ডে এনে একাংশ কোম্পানির বিরুদ্ধে নলয় কোনো আইনগত ব্যবস্থা। এতিয়া প্রশ্ন হয়, কোনো বিষয়া কর্মচারীক ম্যানেজ করে এনেদরে নীতি বহির্ভূতভাবে চলিও কারো চকুত নপরাক আছে নাকি এনে একাংশ কোম্পানি? জুতা মোজা এইবিলাক দিয়া হৈছে নেকি? কেতিয়াবা দিয়ে আৰু কেতিয়াবা নিদিয়ে। এনেকৈ কাম কৰিব লাগিছে যদি কিবা হৈ যায় আপোনালোকৰ বিপদ আৰু। ঘৰ ক'ত আপোনাৰ? হাজোত। পিএফ ইএসআইটো আপোনালোকে পাব লাগে বুলি জানেনে? পাব লাগে, ইএসআইটো বিৰাট শক্তি। আমিনগাঁৱৰ পৰা নয়ন দাসৰ ৰিপৰ্ট, এনি ভাৰত 24। এনি ভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা। জুবিনৰ গানে কি আনে? অডিশ্যনৰ বাবে যোগাযোগ কৰক 86386-61821 আৰু 88128-31556 নম্বৰত। এনি ভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে, য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব। আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাছ, লাভ ইউ। ৰ'ব, আপুনি যে এটা অপৰাধ কৰিবলৈ গৈ আছে আপুনি জানেনে? এই নাবালিকাগৰাকীক এতিয়াই বিয়াত বহুৱাটো যে এটা অপৰাধ আপুনি জানেনে? অপৰাধ কেনেকৈ? মোৰ ছোৱালী, মোৰ কথা তুমি যিয়েই নোকোৱা ভূঞা, 18 বছৰৰ তলৰ যিকোনো কন্যা সন্তানৰ বিয়া দিলেই আইনগতভাৱে এক দণ্ডনীয় অপৰাধ। বিয়া দিয়াজন যিমান দায়ী, বিয়া পতাজনো সমানে দায়ী। এতিয়া তাই পঢ়া শুনা কৰাৰ বয়স, খেলা ধূলা কৰাৰ বয়স। তাইক খেলিবলৈ দিয়ক, পঢ়িবলৈ দিয়ক, আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব। এতিয়াই তাইক সংসাৰৰ বোজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে? মোৰ ভুল হৈ গল মাজনী, মোক ক্ষমা কৰিবা। শিক্ষা ল'ৰা ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ। আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব। বাল্য বিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ। এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব।